মই স্কুললৈ যাওঁ, তাৰপৰা স্কুলৰ বাহিৰে মই বৰফ চৰফ বিকো, ব্যৱসায় কৰোঁ, বজাৰলৈ যাওঁ। তাৰ মাজতে মই নিজৰ পঢ়ি গৈছিলোঁ, দিনত পঢ়িবলৈ নাপাওঁ, ৰাতি পঢ়ো, স্কুলো তেনেকৈ যাবলৈ নাপাওঁ, যাওঁ এদিন এৰি এদিন যাওঁ, তেনেকৈ পঢ়ি গৈছিলোঁ। আৰু পঢ়াৰ মই প্ৰথমত বৰ বিশেষ পঢ়া নাছিলোঁ, শেষত পৰীক্ষাৰ আগমুহূৰ্তত 3 মাহমান আগত অলপ জোৰ দিলোঁ, তেতিয়া সেইকাৰণে এতিয়া অলপ ভাল ৰিজাল্ট হ'ল। তুমি ভৱিষ্যতে কি হোৱা তোমাৰ পৰিকল্পনা? ভৱিষ্যতে মোৰ APSCৰ APSC দিবলৈ মন আছে, পৰীক্ষা উত্তীৰ্ণ হ'বলৈ। তুমি স্নাতক বৰ্ষৰ তুমি ক'ত নামভৰ্তি কৰাবা? সেইটো কনফাৰ্ম হোৱা নাই, ভাবিছিলোঁ টেঙাখাটতে কৰিম, ইয়াত কিবা ব্যৱসায় কৰিব পাৰিম ঘৰতে, সেইটো সঠিক হোৱা নাই, চাই লওঁ কি হয়। হয়, মই মোৰ প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিলোঁ হলকুনি মাজুলী প্ৰাথমিক বিদ্যালয়ত, আৰু মোৰ মাধ্যমিক শিক্ষা হাতীমন্দা হাইস্কুলত কৰিলোঁ, আৰু ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ মই টেঙাখাট হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰা উত্তীৰ্ণ হৈছিলোঁ। তুমি যি এই সফলতা লাভ কৰিলা, এই সফলতাৰ কৃতিত্ব তুমি কাক দিব খোজা, কাৰ অনুপ্ৰেৰণাত তুমি ইমানখিনি আগবাঢ়িছা? হয়, প্ৰথমে মোৰ মা দেউতা, তাৰপৰা শিক্ষাগুৰুসকল, আৰু পলাকজ্যোতি শৰ্মা ছাৰ মোক বহুত সহায় কৰিছিলে, আৰু সেয়াই বায়ো সহায় কৰিছিলে, মানে পঢ়াত যেতিয়া হ'লেও অনুপ্ৰাণিত কৰে, ইনস্পায়াৰ কৰে, মোক মটিভেট কৰে, সেয়ে ক'লে। হয়, মই বৰফ বিকো, ঘৰৰ দৰিদ্ৰতাৰ কাৰণে বৰফ বিকিব লগা হয়, কৰি ভালো লাগে। অৱশ্যে ঘৰত বহিবলৈ মানে এনেই আছিলোঁ, আজৰি সময় এতিয়া স্কুল কলেজো নাই, সেয়ে মই বৰফকে বিকিছিলোঁ।